नमस्कार आपोनालोक सकलोके स्वागतम जनाइछो स्टुडियोत मय दीपानीत आरो ए मुहूर्तत लय आहिछो एटा बिशेष खबर टीआरपी केलेंकारी पिसत अन्य एक बितर्कत खुमाय परिसे अर्णव गोस्वामी आरो एबार देखिबोलै पा गयसे ইউকের এটা যোগাযোগ নিয়ন্ত্রক কার্যালয়ত ২০,০০০ পাউণ্ড জরিমনা ভরব লাগিব রিপাব্লিক ভারতে আমি জানাই আছো এই মুহূর্তত ই নিউজ এর দর্শকলক এই খবরটি আক্রমণাত্মক ঘৃণার কথা প্রচারের বাবে জরিমনা ভরব লাগিব রিপাব্লিক ভারতে আর ২০,০০০ পাউণ্ডর জরিমনা বিহিছে ইউকের যোগাযোগ নিয়ন্ত্রকর কার্যালয়ে পুনৰবাৰ জনাইছো আক্ৰমণাত্মক কথা বা ঘৃণাৰ দৰে কথা প্ৰচাৰৰ বাবে জৰিমনা ভৰিব ৰিপাব্লিক ভাৰতে ৰিপাব্লিক টিভিৰ মুখ্য সম্পাদক অৰ্ণৱ গোস্বামীৰ পুচতা হে ভাৰত অনুষ্ঠানটোৰ নীতি উলংঘাৰ বাবে জৰিমনা বিহিছে ইউকেৰ যোগাযোগ নিয়ন্ত্ৰক কাৰ্যালয়ে আৰু ৱৰ্ল্ড ভিউ মিডিয়া নেটৱৰ্ক লিমিটেডে জাৰি কৰিছে এই নিষেধাজ্ঞাসমূহ জনাইছো এই মুহূর্তৰ এই খবৰটি ৰিপাব্লিক টিভিক জৰিমনা বিহিছে ইউকেৰ যোগাযোগ নিয়ন্ত্ৰক কাৰ্যালয়ে ৰিপাব্লিক টিভিৰ হিন্দী নিউজ চেনেল ৰিপাব্লিক ভাৰতক এই জৰিমনা বিহিত হৈছে আক্ৰমণজনক ভাষা ঘৃণাৰ কথা আৰু ব্যক্ত গোট ধৰ্ম বা সম্প্ৰদায়ৰ অপৰাধজনক বা অসন্মানজনক কথা সম্প্ৰচাৰৰ বাবে ২০,০০০ পাউণ্ড জৰিমনা বিহিছে আৰু ভাৰতীয় মূল্য অনুসৰি ১৯,০০০০ দশমিক ৭-৩ লাখ টকা জরিমনা বিহিছে রিপাবলিক ভারতক জরিমনা বিহা অনুষ্ঠানটো ভারতৰ চন্দ্রযান টু মহাকাশযান অভিযানৰ সৈতে সম্পৰ্কত আছে আৰু পাকিস্তানৰ তুলনাত ভাৰতৰ মহাকাশ অনুসন্ধান আৰু প্ৰযুক্তিগত উন্নতিৰ তুলনা আৰু ভাৰতীয় লক্ষ্যৰ বিৰুদ্ধে পাকিস্তানৰ কথিত সন্ত্ৰাসবাদী তথাকথিত সন্ত্ৰাসবাদী কাৰ্যকলাপৰ তুলনা কৰা হৈছিল বুলি এক বিবৃতিত প্ৰকাশ কৰা হৈছে আৰু এই চন্দ্ৰযান টু মহাকাশযান অভিযানৰ যি অনুষ্ঠান আছিল যি এটা টক শ্ব আছিল সেই শ্ব'টোৰ পিছতে দেখিবলৈ পোৱা গৈছে ইউকেৰ এই যোগাযোগ নিয়ন্ত্ৰক কাৰ্যালয়ে জৰিমনা বিহিছে ৰিপাব্লিক টিভিৰ হিন্দী নিউজ চেনেল ৰিপাব্লিক ভাৰতক আমি জনাই আছো টিআরপি কেলেংকাৰীৰ পিছত অন্য এক বিতৰ্কত সোমাই পৰিছে ৰিপাব্লিক টিভিৰ মুখ্য সম্পাদক অৰ্ণৱ গোস্বামী অৰ্ণৱ গোস্বামীৰ এটা জনপ্ৰিয় শ্ব' জনপ্ৰিয় অনুষ্ঠান হৈছে পুচতা হে ভাৰত আৰু এই অনুষ্ঠানটোৰ নীতি উলংঘাৰ বাবে জৰিমনা বিহিছে ইউকেৰ এটা যোগাযোগ নিয়ন্ত্ৰক কাৰ্যালয়ে ২০,০০০ পাউণ্ড ভাৰতীয় মূল্য অনুসৰি ২০ লাখ টকা আৰু ইমান ধন জৰিমনা ভৰিব লাগিব এইবাৰ ৰিপাব্লিক ভাৰতে ৱৰ্ল্ড ভিউ মিডিয়া নেটৱৰ্ক লিমিটেডে এই নিষেধাজ্ঞাসমূহ জাৰি কৰিছে পুনৰবাৰ জনাইছো আক্ৰমণাত্মক কথা ঘৃণাৰ দৰে কথা আৰু ব্যক্তি গোট ধৰ্ম বা সম্প্ৰদায়ৰ অপৰাধজনক বা অসন্মানজনক কথা সম্প্ৰচাৰৰ বাবে এই জৰিমনা বিহা হৈছে আৰু এই ৰিপাব্লিক টিভিক ৰিপাব্লিক ভাৰতক জৰিমনা বিহিছে ইউকেৰ যোগাযোগ নিয়ন্ত্ৰক কাৰ্যালয়ে